তো ইয়ো ফ্রেন্ডস, তো আজি আমি চোৱাৰ এটা নতুন এপিছডত। তো আজি আমি এটা নতুন গেম ট্ৰাই কৰি আছোঁ। মোৰ কাৰণে এইটো নতুনেই হয়, বেলেগৰ কাৰণে নতুন নহ'লেও। এইটো হ'ল এমং গাছ। এইটো মই ষ্টাৰ্ট কৰি দিলোঁ। এতিয়া মই হ'ব লাগে এটা ইম্প'ষ্টাৰ নহ'লে বা ক্ৰিউ মেচ। এতিয়া এতে কি হওঁ চাই লওঁ। আমি হ'লোঁ এতিয়া এটা ক্ৰিউ মেচ, আমাৰ লগত আছে এতিয়া দুটা ইম্প'ষ্টাৰ। তো আমি এতিয়া টাস্ক কৰিব যাওঁ এডমিনত। এডমিন ক'ত আছে? এতে আছে, অলপমান তলৰ ফালে যাম। তাৰপিছত এতে আছে এটা কাৰ্ড চুৱাইপ কৰা এটা। এতে বহুত ফাষ্ট কৰিলেও হেৰি হ'ল, লাষ্ট কৰিলেও সেই ট্ৰাই এগেইন মাৰি দিয়ে, এবাৰ হৈ যাব টাস্ক কমপ্লিট। তাৰপিছত আমি ওপৰত যাওঁ। ওপৰত যাই কেনে এই যোনটো হেণ্ডেলটোত তলেদি নামি দিলে যাব। অ' তোৰ কোন ফেণ্ড? অ' কলা, এইটো ব্লেক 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 ব্লেক। এই মাল লাগি মোক, ই মাল লাগাৰ, ই মোক দেখাব লাগ মাল লাগাৰ। ই এই বেছি খেলিব নোৱাৰে কিজানি মোৰ দৰে, সেইকাৰণে ইমাৰ্জেঞ্চি মিটিং। অ' ভাই বাচি গ'লো এ, ব্লেক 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 বুলি লিখিব লাগিব। ব্লেকহে হয় না? অঁ ব্লেকে হয় দে, ব্লেক ব্লেক। এ কি লেখা গৈছে এইগিলাখান? ব্লেক লিখিব লাগে, কি লেখা গৈছে? ব্লেক ব্লেক ব্লেক, অৰেঞ্জ বুলিও কৈছে কোনোবাই, কিন্তু ব্লেক হয়। ব্লেক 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 ইজ দ্য ইম্প'ষ্টাৰ, ব্লেক ইজ দ্য ইম্প'ষ্টাৰ। ওলা ব্লেক হওক, ওলা ব্লেক হওক, ওলা, চিয়'ৰ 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 ব্লেক হওক, ওলা। অৰেঞ্জ নহয়, এই ব্লেক হয়, ব্লেক ব্লেক, মই নিজে দেখিছোঁ ব্লেক হয়। আই ভেণ্টেড ইটছ মি, এট সি নহয় ৰহ। ব্লেক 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 ব্লেকক ভোট দি, ব্লেক ব্লেক, মই ভোট দিলোঁ ব্লেকক। চাওঁ এই বঢ়িয়া ব্লেক ওলাল, হয় না ব্লেক ইম্প'ষ্টাৰ, ব্লেক ইম্প'ষ্টাৰ, ব্লেক ইম্প'ষ্টাৰ, ব্লেক ইম্প'ষ্টাৰ, ব্লেক ব্লেক, ইয়েছ ইয়েছ, ব্লেক ইম্প'ষ্টাৰ, বঢ়িয়া ব্লেক ইম্প'ষ্টাৰ। আহ বাপৰে বাপ, অলপৰ কাৰণে বাচি গ'লোঁ মই, বঢ়িয়া লাগিল। এইখন এখন ডাউনলোড কৰিব লাগে এতিয়া। ডাউনলোড ডাউনলোড ডাউন ইমাৰ্জেঞ্চি মিটিং কাই হ'ব এইবাৰ ইমাৰ্জেঞ্চি মিটিঙত 100% কোকো ৱা ৱা কি আকৌ লিখাই নাই কোনো। ইটছ ব্ৰাউন, অৰেঞ্জ, ভগৱান, অৰেঞ্জ 100%। বাহ, হি ইজ থ্ৰয়িং দ্য গেম, বাহ অৰেঞ্জ মূৰা। মই স্কিপে মাৰিম যেন লাগছি ৰ, কোন অৰেঞ্জকে দিওঁ দে। অৰেঞ্জটোক এতিয়াও অৰেঞ্জ বুলি কৈছিলে, একবাৰ দিছ আৰু অৰেঞ্জক, যদি নহয় আৰু নাই আৰু, হয় যদি হ'ব, নহয় যদি নাই। অৰেঞ্জ নহয়। অঁ এইখিনি সময়তে কৈ দিওঁ, এই বহুতে চাই থাকে ভিডিঅ'টো, কিন্তু এইটো চাব পাৰে নট ছাবস্ক্ৰাইব 69%, ছাবস্ক্ৰাইব 31%, বা মানে ছাবস্ক্ৰাইব নকৰা বেছিকৈ চাই আছে ছাবস্ক্ৰাইব কৰাতকৈ। তো যোনে যোনে এইটো ঠাইত আছা, ছাবস্ক্ৰাইব নকৰা ঠাই, সেই কৰি দিবা আৰু, এইটো বদনামৰ পৰা গুচি কেনে ছাবস্ক্ৰাইব 69%, বাপৰে বা বহুত হয় 69% আনছাবস্ক্ৰাইব। তো ইমাৰ্জেঞ্চি মিটিং, হে ভগৱান, আজি ইমাৰ্জেঞ্চি মিটিঙে মাতি আছে দেখোন, কিমান টাইম ইমাৰ্জেঞ্চি মিটিং, ইমাৰ্জেঞ্চি মিটিং, ইমান ইমাৰ্জেঞ্চি মিটিং মাতি থাকে নেকি আৰু। তো এখন গেমটো জিকোনে নাই সেইটো গম পাবৰ কাৰণে শেষলৈকে চাই থাকক। তো ইমাৰ্জেঞ্চি মিটিঙে আহি আছে বহুত টাইম। হি কিল পাৰ্পল, আই থিংক ব্ৰাউন, হি কিল মাই ব্ৰাদাৰ, ড' আই ৱাজ ইন কিবাটো, কি লিখিছি শ্বৰ্ট ফৰ্মত লিখিছি, তাৰপিছত কি হ'ব এখন হয় আৰু। কাক কাক ভোট দিলা একো নকয় দেখোন, চিঞৰ না সুধোঁ ৰ। আই এ ভগৱান, এটাক যদি গুলকে দিং তে এটাক মাৰিলে জিকি যাব মই, কাক দিয়া ভাল হ'ব? আই থিংক ব্ৰাউন, এই ব্ৰাউন কোৱাটোকে দিয়া ভাল হ'ব। নোৱাহ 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 বা নাম মজা লাগছে, বেয়া লগা নাই, ইয়াকে দিওঁ ৰে। সি যদি হয় ইম্প'ষ্টাৰ তেতিয়াহ'লে আমি এখন গেম জিকি যাম, আৰু যদি সি নহয় হ'ব না। ওৱান টু থ্ৰী, ও নোৱা ৱাজ, ইয়েছ জিকিলো, ইয়েছ ভিক্ট্ৰি, প্লে এগেইন। এইবাৰ কি হ'ম, এইবাৰ কি হ'ম, এইবাৰ কি হ'ম? ইম্প'ষ্টাৰ, এইটো হে লাগে, এইটো হে লাগে, ইম্প'ষ্টাৰ হে লাগে। এইবাৰ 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 ফেক টাস্ক, ইয়াক মাৰিহে যাম মই, ইয়াক মাৰিম আগতে অক্সিজেনটোত যাই কেনে, তেতিয়া অলপ মানে এনে ফেচ ফেক টাস্ক কৰোঁ যাতে ইয়াই গম নাপায় যাতে মই এতিয়া লাহেকৈ যাই মাৰি দিলোঁ। বঢ়িয়া, তলেদি গুচি যাম এতিয়া আৰামছে,
ইফালে ইফালে যাম ইফালে যাম, ও হৈছি যা চিল্লো তাতে, মনে মনে চুপি থাকিম, এতে ফেচ ফেক টাচ কৰি থাকিম, এতে এতে ফেক টাচ কৰি থাকিম, মনে মনে গুচি গেল। সি সি বাপৰে গম নাপালাক দে, সি যদি উপৰে দি গেল হয় চিঞৰ গম পালাক হয়। ইমাৰ্জেঞ্চি মিটিং কি হ'ল, বহুত ইমাৰ্জেঞ্চি মিটিং মাতি থাকে কিন্তু ককো আবা ইয়াক তাতে গুচাই দিয়ে নেকি সেই বস্তু দোষটো, সি ৱেষ্ট আৱাৰ টাইম বুলি। কেন ইউ গাইজ চি মি ইন স্কেনাৰ, দেখা নাই মই ভোট ককো ৱাৱা হি ৱেষ্ট ডাব্লিউ এ এছ টি ৱেষ্ট আৱাৰ টাইম, বঢ়িয়া ভোট, মই ককো ৱাৱাকে দিম যা, ককো ৱাৱাক দুটাই দিছি, এটা মই দিছোঁ এটা এই জেৰি দিছি হয়, নেগেলাক কি বল, এইবাৰ ক'ত যাম, এইবাৰ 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 এতিয়া অলপমান এনেই ফেক টাচ কৰি থাকোঁ, ফেক টাচ নকৰিলে তাহোন গম পাই যাব নাই আকৌ টাস্ক চাস্ক কৰা নাই, এনেই যা তাকে আছে, ইফালে যাম ইফালে যাম, ইলেক্ট্ৰিকেলত কোনোবা আছে না, আছে, ও বাপৰে বাপ, এতিয়া মাৰি দিলে সৰ্বনা হৈ গেল হয়, নামাৰিলোঁ বুলিহে দেখা পাই গেল হয় পূৰা একদম, তো ইফালে যাম ইফালে জুৰি নাযাওঁ, ইফালে নাযাওঁ ইফালে জুৰি যাম, ব্লেক বোলে, হাৰে কেনেকৈ গম পালাক, ইটছ নট ব্ৰাউন, ইটছ নট ব্ৰাউন ব্লেক বাট হোৱাইট, হে ব্লেক কেনেকৈ গম পালাকে, ব্ৰাউন স্কেন প্ৰুফ হি কিল্ড মাই ব্ৰাদাৰ, হোলি হোলি মোলি উৰি ৰি ৰি ৰি, ব্লেক গেল, এতিয়া মই একলাই থাকিব লাগিব, একলাই এইকেইটাক গুচাব লাগিব সবকেইটা, কেনেকৈ গুচাওঁ চাব লাগিব, মই এইগুলা গুচাব পাৰোঁ নে নাই, যদি পাৰোঁ কেনেকৈ পাৰোঁ, আৰু যদি নোৱাৰোঁ কেনেকৈ পাৰোঁ নোৱাৰোঁ, আৰু এখন গেম জিকিলে নাই এইটো চাই থাকিব লৈ, গেমটো শেষলৈ চাই থাকিব, এইটো এখন নাই, এতিয়া একবাৰ অলপমান ফেক টাচ কৰি দিওঁ, নহয় ৰ নহয় ৰ, মই এইটো কমেণ্ট্ৰিটো অলপ ভুল হ'ল, ক'ব লাগছিল মই এইটো গেমটো জিকো নে নাই, যদি জিকো কেনেকৈ জিকো, আৰু যদি নিজিকো কেনেকৈ নিজিকো, আৰু কেইটাক মাৰোঁ কেনেকৈ মাৰোঁ, কেইটাক নামাৰোঁ কেনেকৈ, কিয় নামাৰোঁ কেনেকৈ নামাৰোঁ, চাই থাকিব নহয় সেইটো চাই থাকিবলৈকে ভিডিঅ'টো শেষলৈ চাই থাকোঁ, অঁ বঢ়িয়া, এইটো হৈছে মাৰিলোঁ এটাক মই, কৈ কৈ কেনে মাৰি দিলোঁ, ইয়াতে মনে মনে থাকিলোঁ, এতিয়া মই নিজে সুধিম দেই হুৱেৰ বুলি, যেন মই তাতে নাই সেনেকা দেখাম আৰু হুৱেৰ, যাতে মোক কোনো গম নাপায় হুৱেৰ, এতিয়া ক'ব ৰ এতে হৈছিল এতে হৈছিল, মোক মানে তাহোন বহুতটা জুম বান্ধি আছিল, তো সেনেকা জুম বান্ধি থাকিলে মানে এনেকৈ মাৰি দিব পাৰে, তেতিয়া মানে গম নাপায় ধৰবা নোৱাৰে কাকো, যদি তিনিটামান যদি চাৰিটামানো যদি একেলগে এটা জেগাত থিয় হৈ থাকে তেতিয়া মাৰি দিলেও, এই চাৰিটাৰে কোনে মাৰিছে কাকো ধৰবা নোৱাৰে, এনি চাচ মানে সাসপিচিয়াস কিবা সেনেকাই বুঝায় কি জানি, হয় ওয়েন উই আর ওয়ার ডুইং দ্য মেল্ট ডাউন, ওকে কোকো ওয়াই দিছি বারো, বাট উই ওয়ার অল অন টপ অফ ইচ আদার, আই ওয়াজ ডুইং দ্য হ্যান্ড স্ক্যান থিং, ওকে ময়ও করি আসিলো মিশাকে, আই থিঙ্ক ইয়েলো ইয়েলো আদি, ওকে ফোর্ট নেদু শিওর না খুদু, নহ'লেবা ভোট বুলি হৈ দিলে মই তাতে এটা সেই আহি যাব না, চাক বুলি যোনটো কয় এটা, মই স্কিপে মাৰি দিম দে, অ'কে স্কিপ, আই ডোণ্ট ন' হি ৱাজ দ্য কিবা মোৰা, তে স্কিপ কৰাই ভাল হ'ব কিজানি, এনেকৈ যদি মানে মইতো চিয়'ৰ ক'ব নোৱাৰি ইয়ে হয়, কাৰণ এনেকৈ ক'লেও দিগদাৰ হ'ব না, কাৰণ সিহঁতৰ মানে এটাহে আহি যাব, সন্দেহ এটা আহি যাব, অঁ সন্দেহ, ঠিক ঠিক শব্দ সন্দেহ, এতিয়া মই ইয়াতে যাওঁ, ইয়াতে যাই কেনে এটা ইলেক্ট্ৰিকেলত ইয়াতে সোমাম, নহয় এডমিন হয় এইটো, ইয়াতে অলপমান এনেকৈ ৰখিম, ৰখি কিনে ইয়াতে থাকিম, থাকি কিনে একবাৰ চাম, তাৰপিছত আৰু একবাৰ চেবটাচ মাৰিম, এইবাৰ মাৰিম মই তাতে মাৰিম, ৰিয়েক্টৰতে মাৰিম, যাতে কাৰণ ৰিয়েক্টৰত যাব অলপমান টাইম লাগে না চবৰে, স্কেন কৰি লওঁ যাতে মোক কোনো নাভাবে, বিশেষকৈ এই তিনিটা কোকো বা হু সেইকেইটাই যদি নাভাবে যাতে নাভাবে,
ইটা মই স্ক্যান করে নর্মেল হয় ইটা তাহ মানে গম না পায় আর মই ইম্পোস্টার বলে কারণ মই স্ক্যান তো করি কিনে মই যুন্তু রিয়েক্টর থেকে হয়ে গেছিল এটি গুছাই দিল না সে কারণে মই হওয়া বলে তাহ না ভাবে ইয়াক মারবা পারলে ভাল আছিল নামারো দে কারণ ইয়াক কিয় নামারো কারণ এটা রেড না কি আছিল এইটো কি কিবা কালার আছিল পারি গেলো সি মানে এই ইয়েলো বলে কৈছিল যদি ইয়েলোকে মারি দিন তাহার খন্ডেটো ইয়েলোর পৰা গুছি যাব ইয়েলো নহয় বলে হব সেইকাৰণে ইয়াক নামলো এনেকা এইটো মাথা লগাব লাগে গেমটো এনে এনে খেলি নহ'ব এতিয়া ইয়াতে অক্সিজেনত মই এইটো নোহোৱা কৰি দিছোঁ এতে কাবাইটো আহিবই সিয়াক মাৰি দিম মাৰি কিনে ইয়াতে অক্সিজেনত কোনো আহিব নোৱাৰিব তেতিয়া মই এখন গেম জিকি যাম মাৰিলোঁ ইপাৰে মই এনেকৈ তলেদি যাম তলেদি যাই কিনে এনেকৈ ঘূৰি কেনে এডমিনত গুচি যাম এতিয়া এনেকৈ ঘূৰি আছোঁ ঘূৰি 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 কিনে এডমিনত গুচি যাম এডমিনত গুচি যাই কিনে ইয়াতে থাকিম এ বঢ়িয়া উ হু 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 জিকলোঁ বঢ়িয়া